এফালে ধান চান খাই আহি চিধা আমাৰ ঢলাগুড়ি হৈ এনেকৈ আহি চেচাবিল হৈ এনেকৈ বগীডলা বাগানত পাৰ হৈ তাতে জংঘলত থাকে আৰু আৰু গধূলি হ'লে 4টামান বজাতে আকৌ নদী পাৰ হৈ এনেকৈ ওলাই আৰু গোটেই এইফালে গোটেই মৰংগী তেলীয়া গাঁও এইফালে গোটেই একদম মানে ঘূৰি ঘূৰি পথাৰত গোটেই ধান চান খাই একদম চেচ কৰি দিছে আৰু আমি থাকিবলৈ অলপ দিগদাৰ পাওঁ মাজে মাজে একদম লাইট বাতিও নাই তেনেকৈ মানে আন্ধাৰত বহুত দিগদাৰ হৈ যায় ডেলিয়ে ওলাই থাকে কিমান মান লয় মানে 50-60টা এনেকৈ ভাগ ভাগ কৰি যাওঁ একদম ওলাই গোটেই এফালে আগফালে গুচি যায় আৰু গোটেই খেতি বাতি চব একদম খাই চেচ কৰি দিছে ডেলিয়ে ওলাই থাকে।